নমস্কাৰ বন্ধুসকল, আৰু স্বাগতম মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আপোনালোকক ধামাকা ভিডিঅ'লৈ আহিছোঁ আজি। ফিছিং কম্পিটিশ্যন মাছ মৰা খেল বুলি কয়, বহুত ডাঙৰ পুখুৰী হয়। ইয়াতে বহুত দূৰ দূৰৰ মানুহ আহিছে, শ্বিলং বেংগালোৰ বহুত দূৰ দূৰৰ পৰা মানুহ আহিছে বুলি শুনা পাইছোঁ। তাতে গৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আপোনালোকৰ যিকোনো নতুন চেনেলটো চাই আছে, এইজন ছাবস্ক্রাইব কৰি ল'ব আৰু লাইক এটা মাৰি দিব। ইয়াতে মাছ ওজন কৰি লাইন কৰি ওলোৱা হৈছে, আৰু আমি বৰ্তমান পুখুৰীত যাই পোৱা নাই। আপোনালোকক দেখাবলৈ চেষ্টা কৰিম পুখুৰীত চাই। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, সুন্দৰকৈ স্ক্ৰিপ নকৰাকৈ। আহি পালোঁ বন্ধুসকল আমি পুখুৰীৰ কাষত। কেনেধৰণে বৰশী মাছ মৰা হয় এইটো বৰশী দি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। শেষলৈকে চাই থাকিব বন্ধুসকল কেনেদৰে মাছ মৰা হয়। আৰু ইমান যে ডাঙৰ পুখুৰী, আপোনালোকে এবাৰ আহি চাব পাৰে কেতিয়াবা। বন্ধুসকল ইমান মানুহ লাইন হৈছে, মানে কি ক'ম আৰু বন্ধুসকল, ধামাকা হৈছে। জুম কৰি দেখাবলৈ চেষ্টা কৰি আছোঁ আমি কেমেৰামেন মোৰ ফ্ৰেণ্ডৰ লগত। চাই থাকিব বন্ধুসকল পানী এইফালে এটা ধৰিলে, ইমান ডাঙৰ মাছ আহি গ'ল। বন্ধুসকল বঢ়িয়া আছে, ধুনীয়াছে, ধৰিল। চাই থাকিব এনেধৰণে বহুত ডাঙৰ ডাঙৰ মাছ পায় ইয়াতে। আমি আগলৈ গৈ আছোঁ বন্ধুসকল, ইফালে চাই থাকিব কেনেধৰণে লাইনত থাকে। আৰু বহুত মাজত এইটো বগা বগা আপোনালোকে দেখা পাই আছে নাই, এইটো পংনা বুলি কয়, এইটো থাৰ্মকলৰ পংনা বহুত মাজত ফেলাই দিয়া হৈছে। চাই থাকিব বন্ধুসকল। সাইডে
Karma's put that in the hand.